নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ 15 অধ্যায়ৰ এক্সাৰসাইজ 15.1 ঠিক আছে অনুশীলনী 15.1 ৰ মই ইয়াতে কুৱেশ্যন নম্বৰ 5 ৰ পৰা কুৱেশ্যন নম্বৰ 10 লৈকে 5 6 7 8 9 10 গটেই কিটা মই অতি সহজ পদ্ধতিত ভালদৰে কৰি দিছো আশা কৰো তোমালোকে এই ভিডিওটো চোৱাৰ পিছত আৰু বেলেগ ভিডিও চাই থাকিব নালাগে গতিকে এতিয়া আমি কৰো 5 নম্বৰটো আমাক কি কৈছে যদি p = 0.05 তেন্তে ই নহয়ৰ সম্ভাৱিতা কি হ'ব ঠিক আছে গতিকে ইয়াতে আমি এবাৰ কৰিম 5 নম্বৰ সলিউশন ঠিক আছে 5 নম্বৰটোত আমাক গিভেন আমাক কি কৈছে গিভেন দিয়া আছে কি দিয়া আছে আমাক pe টো কিমান দিয়া আছে আমাক 0.05 দিয়া আছে ঠিক আছে p টো আমাক 0.05 দিয়া আছে আৰু pe bar টো আমাক কিমান দিয়া আছে খুঁজছে আমাক মানে এটো হোৱাৰ সম্ভাৱিতা p 0.05 আৰু এটো মানে কি মানে নহয়ৰ সম্ভাৱিতা ই নহয়ৰ সম্ভাৱিতা এটো হোৱাৰ সম্ভাৱিতা আৰু এটো নহয়ৰ সম্ভাৱিতা বুজি পাইছা এতেকে হোৱা যোগ নহোৱাটো আমাৰ কি বহুতছি আমি এটা জানো না যে এটো pe মানে ঘটনাটো হোৱাৰ সম্ভাৱিতা আৰু ঘটনাটো হোৱাৰ সম্ভাৱিতা আৰু ঘটনাটো নহোৱাৰ সম্ভাৱিতাৰ যোগফল সদায় কিমান হয় 1 হয় হেতু আমি জানো আগতেও কৈ থৈছো মানে ঘটনা pe + p bar = কিমান 1 হোৱাৰ সম্ভাৱিতা আৰু নহোৱাৰ সম্ভাৱিতা সদায় কিমান হয় বলে 1 হয় যদি এটো হয় p মানে আমি কিমান পাইছো 0.05 পাইছো নে নাই প্লাস আৰু pe bar এটো মানে নহয়ৰ সম্ভাৱিতাটো আমাক উলাবই দিছে গতিকে এটোৰ মান নাই এটো এনেকৈ থাকিল গতিকে pe bar = কিমান হ'ব আমাৰ কি হ'ব আমাৰ এটো আছে 0.05 এটো প্লাসত আছে প্লেনলি মাইনাস হ'ব -0.05 হ'ব ঠিক আছে গতিকে pe bar = 1 ৰ পৰা 0.05 বিয়োগ কৰিলে আমাৰ কিমান হ'ব 0.95 তাৰ মানে নহয়ৰ সম্ভাৱিতা কিমান 0.95 বুজি পাইছা এটোই আছিল ঠিক আছে তাৰ পিছত আমি এবাৰ চাম 6 নম্বৰটো ঠিক আছে 6 নম্বৰতে আমাক কি কৈছে যে এটা মনত মাত্ৰ নেমুৰ সোৱাদৰ মৰ্টন আছে ঠিক আছে নেমুৰ সোৱাদৰ মৰ্টন মানে এটা মনত মাত্ৰ এটা আছে এটা মনত মাত্ৰ এটা নেমুৰ সোৱাদৰ মৰ্টন আছে ঠিক আছে বেছি নাই এটাই আছে ঠিক আছে মালিনীয়ে মনাটো নচোৱাকৈ এটা মৰ্টন ললে ঠিক আছে এটা বাকচত মানে এনেকে নেমুৰ মানে সেই সোৱাদ নেমুৰ মানে সেই মৰ্টন থৈ দিছে মানে পেপসি টাইপ কিবা থৈ দিছে আৰু এখন মনাৰ ভিতৰত তাৰ পিছত কৈছে যে তেও লোৱাৰ সম্ভাৱিতাটো কি হ'ব তেও এটা কমলা সোৱাদৰ যদি তেও সম্ভাৱিতা কি হ'ব যাতে তেও এটা কমলা সোৱাদৰ মৰ্টন লয় আৰে এটো 0 হ'ব তাতে আছে নেমুৰ জাগাত মই কমলা কত পাও তুমি কোৱাচোন নেমুৰ জাগাত মই কমলা পাম নেকি এটো obviously কি হ'ব আমাৰ 0 হ'ব এটোৰ আনসাৰ 0 এটা কৈছে যে এটা নেমু সোৱাদৰ মৰ্টন লয় হয়নে এটা নেমু সোৱাদৰ মৰ্টন লয় কেইটা লছি এটা লছি গতিকে আনতাজে যদি হাতখান যদি হুমে দে মনাখানৰ ভিতৰে obviously মনাখানৰ ভিতৰত নেমু সোৱাদৰে মৰ্টন আছিল গতিকে কি পাব নেমুৰ মৰ্টনে পাব কেইটা পাব এটা পাব সম্ভাৱিতা কিমান হ'ব 1 এইটোই 6 নম্বৰটো ঠিক আছে তাৰ পিছত 7 নম্বৰটো কি আছে আমাৰ 7 নম্বৰটো কৈছে যে এটা তিনিজনীয়া ছাত্ৰৰ দলত দিয়া আছে যে দুইজন ছাত্ৰৰ একে জন্মদিন নোহোৱাৰ সম্ভাৱিতা 0.992 দুইজন ছাত্ৰৰ একে জন্মদিন হোৱাৰ সম্ভাৱিতা কিমান হ'ব ঠিক আছে এবাৰ আমি কৰিম 7 নম্বৰটো সেম 5 নম্বৰটো নিচিনাই ঠিক আছে গিভেন দি আছে দুইজন ছাত্ৰ মানে মানুহগিটাটো সেম দুইজন হোৱাৰ দুইজনৰ হোৱাৰ নহোৱাৰ সম্ভাৱিতা আৰু দুইজনৰ হোৱাৰ সম্ভাৱিতাটো উলাবা দিছে গতিকে সেই দুইজন গিটাৰ লগত মানে একো ডিপেন্ড নকৰে এনে জাস্ট মানে দিছে আৰু যে দুইজনৰ বোলে জন্মদিন একে হোৱাৰ সম্ভাৱিতা ইমান একে নহোৱাৰ সম্ভাৱিতা ইমান হেনেকে বা একে হোৱাৰ সম্ভাৱিতা কিমান হ'ব গতিকে সেই দুইজন গিটাৰ লগত ইমানটা ডিপেন্ড নকৰে গতিকে আমাক pe bar মানে দুইজনৰ একে জন্মদিন নহোৱাৰ এটো মানে নহোৱা বুজায় ন pe bar মানে নহোৱাৰ সম্ভাৱিতা কিমান 0.992 ঠিক আছে তাৰপিছত গতিকে হেতৰ জন্মদিন একে হোৱাৰ সম্ভাৱিতা কিমান হ'ব মানে pe টো উলাবা দিছে ঠিক আছে p উলাবা দিছে আমি জানো নহয় pe + pe bar = কিমান আছিল সূত্ৰমতে 1 আছিল মানে এটা হোৱা আৰু এটা নহোৱা লগ লাগলি হদা কিমান হয় 1 হয় তাৰে আমাক যেহেতু কি কৰবা দিছি pe টো আমাক উলাবা দিছি p bar টো আমাক দিয়া আছে 0.992 টো আমাক দিয়া আছে = 1 ঠিক আছে তাৰ পিছত আমি আৰু এটা কি কৰিলো pe = 1 - 1 পৰা মই বিয়োগ কৰিব লাগিব কি বিয়োগ কৰিব লাগিব 0.9922 1 পৰা 0.992 বিয়োগ কৰিব লাগিব ঠিক আছে 1 পৰা মই কি কৰিব লাগিব 0.992 বিয়োগ কৰিব লাগিব 992 বিয়োগ কৰিলে আমাৰ কিমান হ'ব
PE equal to একৰ পৰা যদি মই 0.9922 বিয়োগ কৰোঁ কিমান হ'ব আমাৰ 0.008 হ'ব ঠিক আছে কিমান হ'ব 0.008 গতিকে জন্মদিন একে হোৱাৰ সম্ভাৱিতা কিমান এইটোৱে বুজি পাইছে তোমালোক একদম ইজি তাৰ পিছত ইয়াৰ পিছত এবাৰ আমি কৰিম 8 নম্বৰটো 8 নম্বৰটো কৈছে যে এটা মোনা 3টা ৰঙা আৰু 5টা কলা ৰঙৰ আছে কলা ৰঙৰ বল আছে উঠা নাই হেতু বলটো মোনাটোৰ পৰা এটা বল যাদৃচ্ছিকভাৱে টনা হ'ল টনা বলটো ৰঙা ৰং হোৱা আৰু ৰঙা নোহোৱাৰ সম্ভাৱিতা কিমান হৈছে আমাক এইটো একদম ইজি চাবাচোন আমি কৰিম এবাৰ 8 নম্বৰটো ঠিক আছে 8 নম্বৰটো সলিউশন কৰ এটা চা 8 নম্বৰটোত ৰঙা বল কিমানটা আছিল নো ৰঙা বল কিমানটা আছিল ৰঙা বল 3টা আছিল হয়নে তাৰ পিছত কলা বল কিমানটা আছিল কলা বল কিমানটা আছিল 5টা আছিল তো বল মানে ৰঙা আছে 3টা কলা আছে 5টা এতেকে মুঠ বল কিমানটা হ'ব দেখোন 5 3 8টা মুঠ বল কিমানটা হ'ব 8টা হ'ব আমাক 1 নম্বৰ কোৱেশ্চনটো হচ্ছে যে ৰঙা ৰঙৰ হোৱাৰ সম্ভাৱিতা কিমান ৰঙা ৰঙৰ বল হোৱাৰ সম্ভাৱিতা কিমান সম্ভাৱিতা মানে PE হচ্ছে আমাক ন ৰঙা ৰঙৰ বল হোৱাৰ সম্ভাৱিতা ঠিক আছে হোৱাৰ সম্ভাৱিতা হচ্ছে দে PE 1 দিলো যেটো আমি দুটা সম্ভাৱিতা ওলাবা দিছে ৰঙা ৰঙৰ বল হোৱাৰ সম্ভাৱিতা PE 1 হ'ব আমাৰ সম্ভাৱিতাৰ সূত্ৰটো কি আছিল আমাৰ মুঠ প্ৰাপ্ত সংখ্যা আছিল নে গতি সূত্ৰটো মই আগতেও লিখাই দিছো স্টাৰ্টিংতে মুঠ প্ৰাপ্ত সংখ্যা ডিভাইডেড বাই মুঠ প্ৰচেষ্টা মানে মুঠ প্ৰচেষ্টা গতিকে এটা আমি সূত্ৰ মতে আমাৰ মানে ৰঙা বল কেইটা আছিল ৰঙা বল কেইটা মানে মুঠ প্ৰাপ্ত সংখ্যা না আমাক যে ৰঙা বলৰ কথা আছে মুঠ ৰঙা বল কেইটা আছিল মুঠ ৰঙা বল 3টা আছিল কিন্তু মুঠ বল ৰঙা কলা গটাই মিলি কেনে কিমানটা আছিল 8টা আছিল গতিকে একদম গোটে মুঠ বস্তুটো তলত পাতে আৰু আমি নিজে যেটো পাও বা আমাক যেটো ফলাফল লাগে হেতু ওপৰত পাতে ঠিক আছে বুজাইছো গতিকে এটা আমাৰ ৰঙা বল হোৱাৰ সম্ভাৱিতা কিমান আমাৰ 3/8 বুজি পাইছা এইবাৰ আমাক 2 নম্বৰটো সুধিছে যে কলা ৰঙৰ বল হোৱাৰ সম্ভাৱিতা কলা ৰঙৰ বল হোৱাৰ সম্ভাৱিতা ঠিক আছে কলা ৰঙৰ বল হোৱাৰ সম্ভাৱিতা এটো আমাৰ PE হ'ব তাতে E1 তাতে E2 হ'ব ঠিক আছে এটোটো আমি হেতুৱে সূত্ৰ এপ্লাই কৰিব লাগিব মানে মুঠ প্ৰাপ্ত সংখ্যা ডিভাইডেড বা মুঠ প্ৰচেষ্টা মানে মুঠ বল কিমানটা আছিল 8টা আছিল হয়নে নাই ৰঙা কলা মিলি কেনে আৰু কলা ৰঙৰ বল কেইটা আছিল 5টা আছিল মানে এটো হ'ব আমাৰ কিমান হ'ব 5/8 বুজি পাইছা তোমালোক এইটো এনসাৰ তাৰ পিছত আমি কৰিম এবাৰ 9 নম্বৰটোত কি কৈছে চা 9 নম্বৰটোত কৈছে যে এটা বাকচত হয়না এটা বাকচত 5টা ৰঙা মাৰ্বল 8টা বগা মাৰ্বল 7টা সেউজীয়া মাৰ্বল আছে বাকচৰ পৰা যিকোনো এটা মাৰ্বল যাদৃচ্ছিকভাৱে লোৱা হ'ল মাৰ্বলটো ৰঙা হোৱাৰ সম্ভাৱিতা কিমান বগা হোৱাৰ সম্ভাৱিতা কিমান আৰু ৰঙা হোৱা বগা হোৱা সেউজীয়া নোহোৱাৰ সম্ভাৱিতা কিমান মানে একটা হোৱাৰ সম্ভাৱিতা ওলাবা দিছে আৰু সেউজীয়াটো নোহোৱাৰ সম্ভাৱিতা ওলাবা দিছে ঠিক আছে এটো একদম ইজি গতিকে আমি 9 নম্বৰ সলিউশন কৰিম ঠিক আছে 9 নম্বৰটো আমাক কি কৈছে 9 নম্বৰটো কৈছে যে ৰঙা মাৰ্বল কিমানটা আছে ৰঙা মাৰ্বল 5টা আছে তাৰ পিছত বগা মাৰ্বল কিমানটা আছিল বগা মাৰ্বল 8টা হয়না আৰু সেউজীয়া মাৰ্বল ঠিক আছে সেউজীয়া মাৰ্বল কিমানটা আছে আমাৰ 4টা হয়না ৰঙা মাৰ্বল 5টা বগা মাৰ্বল 8টা আৰু সেউজীয়া মাৰ্বল 4টা মুঠতে কিমানটা মাৰ্বল হল 17টা মাৰ্বল হল আমি এনেকৈ লিখিম যে কি মুঠ মাৰ্বল কিমানটা হল মুঠ মাৰ্বল 17টা হল আমাক 1 নম্বৰটোত হচ্ছে যে ৰঙা হোৱাৰ কথা হচ্ছে ৰঙা হোৱাৰ সম্ভাৱিতা এটু 1 দিলো গম পাইছা না কাৰণ সম্ভাৱিতা বহুত কিটা হ'ব যেটো 1 আমাৰ সূত্ৰটো জানো আমি ওপৰত হ'ব আমাৰ মুঠ প্ৰাপ্ত সংখ্যা আৰু তলত হ'ব আমাৰ মুঠ প্ৰচেষ্টা মানে আমাৰ মুঠ মাৰ্বল কিমানটা আছিল মুঠ মাৰ্বল আছিল আমাৰ 17টা আৰু ৰঙা মাৰ্বল কিমানটা আছিল 5টা এটুৱে বুজি পাইছা তাৰপিছত 2 নম্বৰটোত আমাক হচ্ছে যে কি 2 নম্বৰটোত হচ্ছে আমাক কি বগা হোৱাৰ সম্ভাৱিতা কি হচ্ছে আমাক বগা হোৱাৰ সম্ভাৱিতা
বগা হোৱাৰ সম্ভাৱিতা কিমান হ'ব এইটো ই 2 দিলো ঠিক আছে আমাৰ মুঠ মাৰ্বল কিমানটা আছিল 17টা আছিল বগা মাৰ্বল কিমানটা আছিল 8টা আছিল এটুৱে কিট ইজি ন তাৰ পিছত 3 নম্বৰটোত আমাক কৈছি যে সেউজিয়া হোৱাৰ সম্ভাৱিতা ঠিক আছে সেউজিয়া হোৱাৰ সম্ভাৱিতা মানে E3 মুঠ মাৰ্বল কিমানটা আছিল মুঠ মাৰ্বল আছিল আমাৰ 17টা ঠিক আছে মুঠ মাৰ্বল আছিল আমাৰ 17টা আৰু সেউজিয়া মাৰ্বল কিমানটা আছিল আমাৰ 7টা এটুৱে বুজি পাইছানে সা আমাক কিন্তু কোৱেশ্চনটোত কিন্তু সেউজিয়া হোৱাৰ সম্ভাৱিতা উলাবা দিয়া নাই দে আমাক কিন্তু সেউজিয়া নোহোৱাৰ বাকি এইগিটা বাৰু ৰঙা মাৰ্বল হোৱাৰ সম্ভাৱিতা উলাবা দিছি বগা মাৰ্বল হোৱাৰ সম্ভাৱিতা উলাবা দিছি কিন্তু আমাক সেউজিয়া নোহোৱাৰ সম্ভাৱিতা উলাবা দিছি কিন্তু আমি সেউজিয়া হোৱাৰ সম্ভাৱিতা উলাই ললো যে সেই কাৰণেটো আমাক নোহোৱাটো লাগে কাৰণেটো আগে আমি সেউজিয়া হোৱাৰ সম্ভাৱিতাটো উলাই ললো হোৱাটো পাৱাৰ পিছত বাকি নোহোৱাটো এনে উলাব পাৰিম এতিয়া আমি সেউজিয়া নোহোৱাৰ সম্ভাৱিতাটো উলাই লম কেনকে উলাই লম আমি এতিয়া পালো নহয় যে PE মানে আমি কিমান পালো আমি 4/17 পালো হয়না 4/17 পালো হোৱাটো এতিয়া 4/17 পালে আমাক নোহোৱাটো লাগে না ইকুৱেল টু হট গতিকে আমি লিখবা পাৰো যে সি এটো আমি এটা বস্তু জানো কি জানো PE plus PE bar এই দুটা যোগফল হোৱাৰ সম্ভাৱিতা নোহোৱাৰ সম্ভাৱিতা সদায় কিমান 1 গতিকে আমি হোৱাৰ সম্ভাৱিতা সেউজিয়া হোৱাৰ সম্ভাৱিতা আমি কিমান পাইছো 4/17 পাইছো আমাক লাগে কি নোহোৱাৰ সম্ভাৱিতা লাগে ইকুৱেল টু 1 গতিকে এফলে থাকিল আমাৰ নোহোৱাৰ সম্ভাৱিতা ইকুৱেল টু 1 মাইনাস কৰবা লাগব কিমান মাইনাস কৰবা লাগব আমি 4/17 গতিকে 4/17 গুণ 17 হয়না তাৰ পিছত 7 লখাগু উলালি আমাৰ 17 মাইনাস 4 অল 17 পা 4 গলে কিমান 3 মানে কিমান 13/17 গতিকে আমি নোহোৱাৰ সম্ভাৱিতা কিমান পালো আমি সেউজিয়া নোহোৱাৰ সম্ভাৱিতা কিমান পালো আমি 13/17 এইটো এনসাৰ বুজি পাইছা তোমালোক গতিকে এইটোৱে 13/17 ইয়াৰ পিছত আমি আলোচনা কৰিম এবাৰ 10 নম্বৰটোত কি কৈছে যে এটা টেমাত 100টা 50 পইচা মানে 50 পইচা 100টা আছে 50টা 1 টকীয়া আছে 20টা 2 টকীয়া আছে আৰু 10টা 5 টকীয়া মুদ্ৰা আছে টেমাটোৰ ওপৰ মুখ তল কৰিলে এটা মুদ্ৰা ওলাই পৰাটো সমকক্ষ হলে মানে টেমাটো যদি উল্টা কৰতে এটাকে মুদ্ৰা ওলাই পৰে হলি মানে 50 পইচা হোৱাৰ সম্ভাৱিতা কিমান 50 পইচা হোৱাৰ সম্ভাৱিতা কিমান আৰু 5 টকীয়া নোৱাৰ সম্ভাৱিতা কিমান গতিকে আমি লিখি লব লাগব কোনটো মুদ্ৰা কিমানটা আছে মুঠ কিমানটা আছে হেনকে উলাই ললি সেম টু সেম ওপৰত যে কৰি আইলো এতে গণিত গিটাকে গতিকে এবাৰ আমি কৰি যাম 10 নম্বৰটো ঠিক আছে এবাৰ আমি কৰিম 10 নম্বৰ 10 নম্বৰ সলিউশন আমি লিখিম যে কি 50 পইচা না 50 পইচা কিমানটা আছে 50 পইচা কিমানটা আছে 100টা আছে তাৰ পিছত 1 টকীয়া কিমানটা আছে 50টা আছে 2 টকীয়া কিমানটা আছে 20টা আছে 5 টকীয়া কিমানটা আছে 10টা আছে যেই টকা যেটা না থাকি মুঠ পইচা কিমানটা আছে আমাক হেতু লাগে ঠিক আছে 0 5 6 5 6 7 8 5 6 7 8 মানে 8 আৰু 100 আছে নহয় মানে 100 মানে 180টা ঠিক আছে মুঠ পইচা কিমানটা আছে সেই টেমাটোৰ ভিতৰে 180টা আছে গতি আমাক এক নম্বৰটোত কৈছে যে 50 পইচা হোৱাৰ সম্ভাৱিতা কিমানটা হ'ব 50 পইচা হোৱাৰ সম্ভাৱিতা এটা কৈছে যে কি 50 পইচা হোৱাৰ সম্ভাৱিতা মানে PE 1 বুলি ধৰিলো বাৰু হোৱাৰ সম্ভাৱিতা কি আছিল আমাৰ মানে তল ওপৰত লিখি আমাৰ মুঠ প্ৰাপ্ত সংখ্যা তলত দেখা মুঠ প্ৰচেষ্টা মানে আমাৰ মুঠ পইচা কিমানটা আছিল 180 আছিল কিন্তু 50 পইচা কিমানটা আছিল 100টা আছিল গতিকে ওপৰত কিমান হ'ব 100 হ'ব ঠিক আছে কাটা কাটি গল এটো 0 কাটা গেল 2 দি যাব 2 5 গুণ 10 2 9 গুণ 18
2 5 গুণ 10 2 9 গুণ 18 আৰু কাটা কাটি নাযায় ঠিক আছে ওপৰত থাকিল 5 আৰু তলত থাকিল 9 গতিকে এটো হৈছে আমাৰ 50 পইচা হোৱাৰ সম্ভাৱিতা গতিকে এবাৰ আমাক 2 নম্বৰটো ওলাবা দিছে যে 50 টকীয়া 5 টকীয়া নহোৱাৰ সম্ভাৱিতা ওলাবা দিছে ঠিক আছে কিন্তু আমি ফাৰ্স্ট 5 টকীয়া হোৱাৰ সম্ভাৱিতাটো উলাম হোৱাৰ সম্ভাৱিতাটো পালে নহোৱাৰ সম্ভাৱিতাটো এনে পাম মানে নাই 5 টকীয়া হোৱাৰ সম্ভাৱিতাটো উলাই ললো PE মানে E2 দিলু ঠিক আছে কিমান হ'ব তলত মুঠ পইচা আছিল 180 টা আৰু 5 টকীয়া কিমানটা আছিল 5 টকীয়া আছিল আমাৰ 10 টা ওপৰত লিখছো আমি 10 এটো 0 কাটা গেল ঠিক আছে গতিকে আমাৰ কিমান হল 1/18 এটো হৈছে আমাৰ 5 টকীয়া হোৱাৰ সম্ভাৱিতা কিন্তু আমাক ওলাবা দিছে যে নহোৱাৰ সম্ভাৱিতা যেহেতু মানে আমি জানো যে কি যেহেতু PE plus PE bar equal to কিমান 1 না গতিকে P এর মানটো আমি কিমান পাইছো 1/18 পাইছো প্লাস আমাক নহোৱাৰ সম্ভাৱিতাটো লাগে না ইকুৱেল টু 1 তাৰ পিছত আমি কি কৰিব লাগিব P E bar equal to 1 মাইনাস কৰিব লাগিব কৰ পৰা 1/18 গতিকে ইয়াৰে যদি আমি লসাগু উলা কিমান পাম এটো আমি লসাগু উলালে পাম 18 minus 1 না 18 minus 1 গতিকে 18 পাই গেলে কিমান 17 পাই গেলে 17 আৰু তলত 18 থাকিল মানে নহোৱাৰ সম্ভাৱিতা কিমান আমাৰ 17/18 এটো এনসার বুজি পাইছা তোমালোক মানে একদম ইজি আৰু সম্ভাৱিতাৰ সূত্ৰটো জানলি হোৱা আৰু নহোৱাৰ সম্ভাৱিতা যোগফল এক হোৱাটো পালে নহাটো আনে পাই যাম বা নহাটো পালে হোৱাটো আনে পাই যাম হেতুৱে বুজি পাইছা নে গতিকে ভিডিওটো আজিলৈকে ইমানখিনি আছিল আশা কৰো তোমালোকে বুজি পাইছা আৰু যদি ভালদৰে বুজি পাইছা তেনহলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ